এটা গুরুত্বপূর্ণ খবরলৈ আহিছো। বেংকৰ চেকৰ ক্ষেত্ৰত কিছুমান নিয়মৰ হাল সলনি হ'ব ইতিয়াৰে পৰা। অহা ছেপ্টেম্বৰ মাহৰ পৰা সলনি হ'ব এই নিয়ম হ'ব। এই মুহূৰ্তত দিছো এই গুৰুত্বপূৰ্ণ খবৰটো। বেংকৰ চেক সন্দৰ্ভত শীঘ্ৰে সলনি হ'ব নিয়ম। এই বৰ্ষৰ ছেপ্টেম্বৰ মাহলৈ সলনি হ'ব পাৰে নিয়ম হ'ব। দেশৰ 18,000 চিটিএছ নথকা শাখা বলবৎ হ'ব এই নতুন নিয়ম। বিগত বছৰতে আৰবিআইয়ে সমগ্ৰ দেশতে চিটিএছ অৰ্থাৎ চেক ট্ৰানজেকশ্যন ছিষ্টেম বলবৎ কৰাৰ কথা ঘোষণা কৰিছে আৰু বৰ্তমান চিটিএছৰ অন্তৰ্ভুক্ত হৈ আছে 150,000 বেংক শাখা। চিটিএছৰ জৰিয়তে 24 ঘণ্টাৰ ভিতৰতে ক্লিয়াৰ হয় আৰু চেক আৰু ভুৱা চেকৰ লেনদেন কৰিব নোৱাৰে কোনো দুষ্ট চক্ৰই। চেক হেৰুওৱা সম্ভাৱনা একেবাৰে ক্ষীণ। দেশৰ যিকোনো শাখাৰ বেংকৰ চেক যিকোনো শাখাত ক্লিয়াৰ কৰা সম্ভৱ। এটা গুৰুত্বপূৰ্ণ খবৰ আমি দৰ্শকক দি আছোঁ। বেংকৰ চেকসমূহৰ ক্ষেত্ৰত যথেষ্ট বেমেজালি থকা দেখা যায়, কিন্তু এতিয়াৰে পৰা নিয়মৰ কিছু সাল সলনি হ'ব। বেংকৰ চেক সন্দৰ্ভত শীঘ্ৰে সলনি হ'ব পাৰে নিয়ম। এই বৰ্ষৰ ছেপ্টেম্বৰ মাহলৈ সলনি হ'ব পাৰে নিয়ম। দেশৰ 18,000 চিটিএছ নথকা শাখাত বলবৎ হ'ব নিয়ম। আৰু বিগত বছৰতে আৰবিআই সমগ্ৰ দেশতে চিটিএছ অৰ্থাৎ চেক ট্ৰানজেকশ্যন ছিষ্টেম বলবৎ কৰাৰ কথা ঘোষণা কৰিছে, কিন্তু বৰ্তমান চিটিএছৰ অন্তৰ্ভুক্ত হৈ আছে 150,000 বেংক শাখা। চিটিএছৰ জৰিয়তে 24 ঘণ্টাৰ ভিতৰতে ক্লিয়াৰ হয় চেক আৰু ভুৱা চেকৰ লেনদেন কৰিব নোৱাৰে কোনো দুষ্ট চক্ৰই। চেক হেৰুওৱাৰ সম্ভাৱনা একেবাৰে ক্ষীণ। দেশৰ যিকোনো শাখাৰ বেংকৰ চেক যিকোনো শাখাত ক্লিয়াৰ কৰা সম্ভৱ হৈ পৰিব। নতুন কিছু নিয়ম আহিব, শীঘ্ৰে সলনি হ'ব সেই নিয়মসমূহ বেংকৰ চেক সন্দৰ্ভত। আৰু এই বৰ্ষতেই ছেপ্টেম্বৰ মাহলৈ সলনি হ'ব পাৰে এই নতুন নিয়ম। দেশৰ 18,000 চিটিএছ নথকা শাখাত এই নতুন নিয়ম বলবৎ হ'ব।